एक अंदाज है लोगों का वो देखा है, और आज गुवाहाटी में भी हम इसको देख पा रहे हैं। हाथ हिलाकर अपने प्रिय नेता का स्वागत करते हुए गुवाहाटी के लोग, इसमें बड़ी संख्या में युवाओं को देख सकते हैं आप, महिलाओं को देख सकते हैं। সংগ্রামিত কব লাগিব যে এনেকুৱা ধৰণৰ দৃশ্য অতি বিৰল, কিয়নো যি নিকপকপীয়া যি নিৰাপত্তা ব্যৱস্থা আৰু তাৰ যি লগতে সামঞ্জস্য ৰাখি প্ৰটকল চাগে প্ৰধানমন্ত্ৰীগৰাকীৰ যাত্ৰা পথত কোনো লোক যাতে তেওঁৰ এই যাত্ৰা পথত কনভয়ৰ মাজলৈ আহিব নোৱাৰে, তেনেকুৱা ধৰণৰ যি সমবেত হৈ থকা সহস্ৰাধিক লোক, সেই সহস্ৰাধিক লোকক উদ্দেশ্যে তেওঁ হাত জোকাৰি গাড়ীৰ পৰা নামে, গাড়ীৰ পৰা নামি তেওঁ দুৱাৰ খুলি তেওঁ নামি অহাৰ পিছতে তেওঁ অভিবাদন গ্ৰহণ কৰে। যি সহস্ৰাধিক লোক ইয়াত উপস্থিত আছে তেওঁলোকৰ হাত জোকাৰি তেওঁলোকক অভিবাদন, পৰিৱেশ আমি দেখুৱাইছোঁ যি লোকে লোকাৰণ্য হৈ পৰিছিলে সমগ্ৰ কইনাধৰাৰ পৰা সৰু খোজাইলৈকে যোৱা যি 6 কিলোমিটাৰ যোৰা, 5.5 কিলোমিটাৰ যোৰা যি ৰাষ্ট্ৰীয় ঘাইপথ, এই ৰাষ্ট্ৰীয় ঘাইপথত দেখিবলৈ পোৱা গৈছে এয়া হিলদল ভাঙি মানুহ ওলাই আহিছে। আৰু ইতিমধ্যে আমি ৰাষ্ট্ৰীয় ঘাইপথৰ দুয়ো কাষে আমি ভিন্ন স্থানত প্ৰধানমন্ত্ৰীগৰাকীৰ কনভয় পাৰ হৈ যোৱা সময়ছোৱাৰ আমি দৃশ্য গ্ৰহণ কৰি আছোঁ। এই মুহূৰ্তত বশিষ্ঠৰ যি ৰাজ্যিক বিজেপিৰ মুখ্য কাৰ্যালয় আছে, মুখ্য কাৰ্যালয়ৰ বাহিৰৰ দৃশ্য আমি দেখুৱাইছোঁ। জিচ তৰহ সে জনতা কা প্যাৰ মিল ৰহা হে, আপ দেখে সড়ক কিনাৰে কিছ তৰহ সে জনতা উৎসাহিত হৈ, চুকি আজ কা দিন বহুত মহত্বপূৰ্ণ হে অসম কি জনতা কে লিয়ে, উত্তৰ পূৰ্ব কি জনতা কে লিয়ে। আৰু এসে মে জব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী হাথ হিলাকৰ জনতা কা স্বাগত কৰ ৰহে হে, তো নিশ্চিত তৌৰ পৰ ইয়ে তস্বীৰে বতাতি হে কি জব কোই জন নেতা, জব দেশ কা সবসে লোকপ্রিয় নেতা, দুনিয়া কা সবসে লোকপ্রিয় নেতা, দেশ কা প্রধানমন্ত্রী জনতা কে বীচ পৌঁছতা হয় তো কিস তরহ সে জনতা অভিবাদন করতি হয়, কিস তরহ সে স্বাগত করতি হয়, কিস তরহ কিস তরহ সে উৎসাহিত হতি হয়, জিসকা দিন বহুত মহত্বপূর্ণ হয়, মৌকা হয়, এক ঐতিহাসিক দিন। প্রধানমন্ত্রী নরেন্দ্র মোদী জব আজ हम देख रहे हैं इस रोड शो के दौरान किस तरह से जनता का प्यार मिलता हुआ, और प्रधानमंत्री नरेंद्र मोदी भी कोई कोर कसर नहीं छोड़ रहे हैं जनता का अभिवादन स्वीकार करने में, तो ये तस्वीरें बताती हैं कि दुनिया का सबसे लोकप्रिय नेता, देश के प्रधानमंत्री जब उत्तर पूर्व जाते हैं तो किस तरह से जनता का प्यार उन्हें मिलता है, और जनता भी इस बात को बखूबी समझती है कि आज उत्तर पूर्व की छक बदली है, न केवल देश में बल्कि दुनिया में उत्तर पूर्व पर्यटन के बड़े केंद्र के तौर पर उभर रहा है, उत्तर पूर्व के उत्पाद लोकप्रिय हो रहे हैं, और जो আম নাগৰিক কে জীৱন মে আধাৰভূত বদলাৱ আ ৰহা হয়। হয় স্যাৰ, ইতিমধ্যে দেখুৱাইছো লোকে লোকাৰণ্য হৈ পৰিছে ৰাজপথৰ দুই কাষে, ইতিমধ্যে প্ৰতিজন লোকক সঁহাৰি দি গৈছে, মুখ্যমন্ত্ৰীগৰাকী নিজৰ ৰাজপথৰ মাজেৰে খোজকাঢ়ি গৈছে, আৰু লগতে দেখিবলৈ পোৱা গৈছে যে প্ৰধানমন্ত্ৰীগৰাকীৰ যি কনভয়ৰ লগতে প্ৰধানমন্ত্ৰীগৰাকীয়ে প্ৰতিজন লোককে সঁহাৰি দিছে। ইতিমধ্যে মোৰ সতীৰ্থই দেখুৱাব এক দীঘল যি শাৰী, দুই ৰাস্তাৰ দুই কাষে কেৱল লোকে লোকাৰণ্য হৈ পৰিছে। এবাৰ প্ৰধানমন্ত্ৰীগৰাকীক ওচৰৰ পৰা চাবলৈ ইতিমধ্যে ৰাস্তাৰ দুয়োপাৰে সেই ভিৰ কৰিছেহি। ইয়াৰ স্থানীয় যিসমূহ লালমাটি অঞ্চলৰে হওক বা বেলতলা আদি কৰি যে সৰু সজা ষ্টেডিয়ামৰ আশে পাশে থকা যিসকল লোক, ইতিমধ্যে তেওঁলোকে স্বতঃস্ফূৰ্তভাৱে সকলো ওলাই আহিছে, কিয়নো প্ৰধানমন্ত্ৰীগৰাকীক সকলোৱে এবাৰ ওচৰৰ পৰা চাবলৈ ইতিমধ্যে ৰাতিপুৱা দুপৰীয়া ভাগৰে পৰা ইতিমধ্যে প্ৰতিজন লোক ইয়াতে আহি উপস্থিত আছে, যাতে কোনো ধৰণৰ তেওঁলোকে ইয়াতে আহি উপস্থিত হৈ এবাৰ ওচৰৰ পৰা চোৱাৰ যি হেঁপাহ, কিন্তু প্ৰধানমন্ত্ৰীগৰাকীয়ে সেই হেঁপাহৰ যি আশা সকলো প্ৰতিজন লোককে দিছে, কিয়নো তেওঁ নিজে ৰাজপথৰ মাজেৰে তেওঁ খুব কম যি গতিত যি যাক কয় গতিত তেওঁৰ বাহন ইতিমধ্যে গৈছে, খুব লাহে ধীৰে ধীৰস্থিত গতিত। লগতে মুখ্যমন্ত্ৰীগৰাকী নিজে লগৰ ৰাজপথৰ মাজেৰে খোজকাঢ়ি যোৱা যি ভিজুৱেল ইতিমধ্যে নিউজ লাইভৰ দৰ্শকসকলে দেখিবলৈ গৈছে, প্ৰতিজন লোকে এনেধৰণে ওলাই আহিছে প্ৰধানমন্ত্ৰীগৰাকীক চাবলৈ। আৰু মোৰ সতীৰ্থ কেমেৰা সহযোগী এলবাৰ্ট বেণ্ডুৱে দেখুৱাইছে কেমেৰা লেন্সেৰে যিমান দূৰলৈকে জুম কৰিব পাৰি ইতিমধ্যে দেখুৱাইছে। ইতিমধ্যে যি বশিষ্ঠৰ পৰা বিজেপি অফিচ হৈ পেলাই যি লালমাটি অঞ্চল ইতিমধ্যে অতিক্ৰম কৰিলে, কিছু সময় পিছতে তেওঁ গৈ পেলাই বেহাৰবাৰী পাব।